অহাকালি গান্ধী জয়ন্তী আৰু তাৰ পৰিপ্ৰেক্ষিতত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ জনগণক 1 অক্টোবৰ তাৰিখে 10 বজাৰ পৰা 11 বজালৈকে শ্ৰমদান কৰিবলৈ আহ্বান জনাইছিল প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এই আহ্বানৰ প্ৰতি লক্ষ্য ৰাখি আজি আমাৰ অসমত 22,422টা স্থানত শ্ৰমদানৰ কাম চলিছে আৰু আমি ভাবো যে এই 1 ঘণ্টা পৰিশ্ৰমে মানুহক দুটা কথা শিকাব এটা স্বচ্ছতা কিমান প্ৰয়োজন সেই বিষয়ে শিকাব আৰু স্বচ্ছতা কৰ্মীসকলক পৰিশ্ৰম কৰাৰ ফলত তেওঁলোকৰ শৰীৰত কিমান কষ্ট হয় সেই বিষয়েও অনুভৱ কৰিব শিকিব আমি মাত্ৰ 1 ঘণ্টা কৰিলোঁ তাকো মই 3 মিনিট দেৰিকৈ আহিছোঁ গতিকে মই 57 মিনিট সময় ট্ৰেফিক জামৰ কাৰণে আহোঁতে মোৰ 3 মিনিট দেৰি হ'ল গতিকে 57 মিনিট মই কাম কৰোঁতে মোৰ শৰীৰত মই নিজে এটা যথেষ্ট কষ্ট অনুভৱ কৰিছোঁ গতিকে যিসকলে 8-10 ঘণ্টা সম্পূৰ্ণ পৰিশ্ৰম কৰে তেওঁলোকে কি ধৰণৰ শ্ৰম কৰে কিমান কষ্ট কৰে সেই বিষয়ে ৰাইজে উপলব্ধি কৰিব পাৰিব আৰু যদি প্ৰত্যেকজন ব্যক্তিয়ে নিজে স্বচ্ছতাৰ কৰ্মী হৈ পৰে কৰবাত যদি প্লাষ্টিকৰ দেখে তাক ফটো তুলি ফেচবুকত দিয়াৰ পৰিৱৰ্তে নিজে যদি বটলটো একাষৰীয়া কৰি দিয়ে কৰবাত কিবা এটা লেতেৰা বস্তু দেখিছে তাকে লৈ আমি হুলস্থুল কৰাৰ পৰিৱৰ্তে নিজে যদি সেই কামখিনি কৰি দিওঁ তেতিয়ালে স্বচ্ছতা কৰ্মীজনৰ পৰিশ্ৰম বহু পৰিমাণে লাঘৱ হ'ব মই ভাবোঁ যে আজি 1 ঘণ্টাৰ শ্ৰমদানে আমাক সেই বাস্তৱ সত্যটি আৰু এবাৰ উপলব্ধি কৰিব শিকাব মই ভাবিছিলোঁ যে গান্ধী গোটেই প্ৰতিমূৰ্তিটো চাফ কৰিম কিন্তু বৰষুণৰ কাৰণে নিজে নিজে হৈ গ'ল গতিকে সেই কামখিনি মনটোত বেয়া লাগি থাকিলে কেতিয়াবা আহি গান্ধীৰ প্ৰতিমূৰ্তিটো চাফা নিজে এদিন চাফা কৰাৰ বাবে চেষ্টা কৰিম মই আগতে কোৱাৰ দৰে যে আজিৰ দিনটোৱে আমাক স্বচ্ছতাৰ বাবে জড়িত কৰ্মীসকলৰ দুখ আৰু কষ্ট উপলব্ধি কৰিব শিকাব ৰাজ্য চৰকাৰৰ পৰা অসমৰ চাফাই কৰ্মীসকলৰ বাবে আজিৰ দিনটোত মই 2000 নতুন ঘৰ নিৰ্মাণ কৰাৰ এখন সুদূৰ প্ৰসাৰী আঁচনি ঘোষণা কৰিছোঁ 500 কোটি টকা ব্যয় আমি পৌৰ নিগমসমূহৰ চাফাই কৰ্মীসকলৰ ঘৰসমূহ আমি পুনৰ নিৰ্মাণ কৰিম প্ৰায় 500 কোটি টকা ব্যয় হ'ব 2022 আমি ঘৰ আমি নিৰ্মাণ কৰিম তাৰোপৰি আজিৰ দিনটোতে আমাৰ ৰাজ্যৰ যি চাফাই কৰ্মী আয়োগ গঠন হ'ব অহা 2 এদিনৰ ভিতৰতে ইতিমধ্যে তাৰ আইন পাছ হৈছে চাফাই কৰ্মীসকলৰ যিসকল ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষাত পাছ কৰিব তেওঁলোকক বছৰি 10,000 টকাৰ স্কলাৰশ্বিপ উচ্চতৰ মাধ্যমিক যিসকল পাছ কৰিব বা পঢ়িব তেওঁলোকক 15,000 টকা আৰু যিসকলে ডক্টৰ ইঞ্জিনিয়াৰ আদি প্ৰফেচনেল কোৰ্চত পঢ়িব তেওঁলোকক মই বছৰত 50,000 টকাৰ এটা বৃত্তি দিয়াৰ কথা আজিৰ দিনটোতে ঘোষণা কৰিছোঁ অহা 1 এপ্ৰিলৰ পৰা ইয়াক কাৰ্যকৰী হ'ব অহাকালি ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক গধূলি 6 বজাত আমাৰ গান্ধী মণ্ডপতে অনুষ্ঠিত হ'ব কেবিনেট বৈঠকৰ পিছত আৰু কিছু গুৰুত্বপূৰ্ণ কল্যাণমূলক আঁচনিৰ কথা আপোনালোকৰ আগত ঘোষণা কৰাৰ বাবে চেষ্টা কৰিম